আমাৰ এই অনুষ্ঠান আজি ভাৰতনাট্যমৰ আৰংগেত্ৰম চেৰিমনি আমাৰ ছগৰাকী ছাত্ৰীয়ে শংকৰ নৃত্যাংগনৰ ছয়গৰাকী ছাত্ৰীয়ে আজি তেওঁলোকৰ এই বহুত পাঁচ সাত বছৰ দহ বছৰৰ যিটো যাত্ৰা ভাৰতনাট্যম ডান্সৰ লগত জড়িত হৈ তেওঁলোকে নিজৰ সাধনা কৰি আহিছে সেইটোৰ আজি আচলতে মঞ্চ প্ৰৱেশ বুলি কয় য'ত গুৰুৱে তেওঁলোকক ঘুংৰু প্ৰদান কৰে আৰু তেওঁলোকে এগৰাকী ডান্সাৰ হিচাপে ক্লাছিকেল ডান্সাৰ হিচাপে বা এই সংস্কৃতিৰ পথাৰত তেওঁলোকে নিজৰ নতুন এটা যাত্ৰাৰে নিজকে প্ৰতিষ্ঠিত কৰে গতিকে আজি এই অনুষ্ঠানত মই মোৰ গুৰুকো ইয়াতে পাইছোঁ সৌভাগ্যৱান বুলি ভাবিছোঁ তেখেত ডক্টৰ অৰ্কদেৱ ভট্টাচাৰ্য ছাৰ কলিকতাৰ পৰা আহিছে আৰু এই অনুষ্ঠানটি আমি ছগৰাকী ছোৱালীয়ে জইন কৰিছে ৰাইশা শাহনৱাজ অনুস্মিতা মহন্ত আৰু আপোনাৰ ঈশানী মুদিয়াৰ থুৰিয়া শইকীয়া আৰু ভায়লিনা বড়ো গতিকে তেওঁলোকৰ যাত্ৰা শুভ হ'বলৈ মই প্ৰথমতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু মই মোৰ ছাৰক কথাখিনি এবাৰ আগবঢ়াবলৈ কৈছোঁ যাতে মানে ছাৰৰ ব্লেছিংছ লৈহে আজি মই আগবাঢ়িছোঁ গতিকে সেইটো এটা মোৰ কাৰণে আজি খুব এই দিনটোত খুব এটা ভাল লগা মতলব যো লোক কৰে ৱো বহুত হি হাইলি পটেনশিয়েল হে অৰ মই জব পহলে আয়া থা তব গুৱাহাটী মে ইতনে আচ্ছা ডান্সাৰ্ছ নহি থে তো বাংকৰ আব আচ্ছা লাগদা হে কি বহুত সাৰে আচ্ছে ডান্সাৰ্ছ হো গে অৰ ঝাংকাৰ জো ইনকি ইনষ্টিটিউট হে ইয়ে ইনষ্টিটিউট সে বহুত সাৰে নেশ্যনেল স্কলাৰশ্বিপ ভি আ চুকে হে तो नेशनल स्कॉलरशिप इज़ अ बेंचमार्क फॉर द स्टूडेंट्स मतलब एक एक लेवल होता है कि हाँ यहाँ पे जो सिखाया जाता है उसका एक स्टैंडर्ड है झंका नृत्यांगन आधार उपासना महंत बैदर अंडार आम सकुए शिक्षा ग्रहण करट्यम और आज आम आनुष्ठानिक शिक्षा सम्पूर्ण हर हेतुके आरंगेत्रम अनुषान आयोजन कर অনুষ্ঠান ভাগ ভালে কুশলে হৈ যাওক ভগৱানৰ ওচৰত তাকে প্ৰাৰ্থনা কৰিছোঁ আৰু সকলোকে আমাক সকলোকে ছগৰাকীকে আশীৰ্বাদ দিবলৈ অনুৰোধ জনাইছোঁ মই লাইফত এবাৰ মোৰ চইচ আহিছিলোঁ মই বহুত শিকিছোঁ ডান্স তাৰপিছত মই এবাৰ লাইফত মানে ডিচিজন এটা ল'লোঁ যে মই কোনটো শিকি যাম মই সেইকাৰণে ভাৰতনাট্যমটো আগত লৈ গৈছোঁ সেইকাৰণে মই ভাৰতনাট্যমটো কিবা বেলেগ এটা মানে পজিশ্যনত আছে মোৰ লাইফত বাহিৰত মই ক'ম বাহিৰত মানুহবোৰে বহুত ইণ্টাৰেষ্টেড এই ভাৰতনাট্যমটো লৈ মানে আপুনি যদি লণ্ডন যায় বহুত মানে ষ্টুডিঅ'জ আছে ভাৰতনাট্যমৰ আৰু কি কয় থাইলেণ্ডত থাইলেণ্ডতো আছে ভাৰতনাট্যমৰ